ঐ ছোৱালী, কোৱা নাই বাৰু ভাল পাওঁ বুলি। আকাশৰ নীলাখিনি আজৰি আনি ভৰাই দিম হৃদয়খনি। মাত্ৰ এবাৰ কোৱা ভাল পাওঁ বুলি। ভাল পোৱাবোৰ আলফুলে গুজি দিম বুকু ভৰি। বিশ্বাসবোৰো চিনিব নোৱাৰাকৈ গাঁঠি দিম জীৱন জুৰি। তোমাৰ এটি, মাত্ৰ এটি চাট মৰা চকুৰ চাৱনি। তোমাক ভাল পোৱাৰ ৰাগীত গভীৰ ৰাতি চকমকাই সাৰে পাই উঠা তোমাৰ মাতাল প্ৰেমিক। ঐ ছোৱালী, কোৱা নাই এবাৰ ভাল পাওঁ বুলি। তোমাৰ এটিমাত্ৰ হৃদয়ৰ কল্লোলিত কৰিব পৰা মিঠা হাঁহি, কোৱা নাই এবাৰ ভাল পাওঁ বুলি। হয়তো নোৱাৰিম মই আনৰ দৰে বিলাসিতাপূৰ্ণ জীৱন উপভোগ দিবলৈ, দামী ৰেষ্টুৰেণ্টত বহি বিলাসী খাদ্যৰ জুতি দিবলৈ। মই পাৰিম জীৱনৰ সেউজীয়াবোৰ উপভোগ কৰিব পৰাকৈ এটি জীৱন দিবলৈ। কোৱা নাই এবাৰ ভাল পাওঁ বুলি। তোমাক সুখী কৰাৰ, তোমাৰ সুখবোৰৰ চিৰসেউজ কৰি ৰখাৰ দায়িত্ব মোৰ।